Hello everyone, welcome back to my channel. আজি মই আপোনালোকলৈ লৈ আহিছো সাদৰৰ দহি কেনেকৈ বটিব পাৰি। একেবাৰে সহজ পদ্ধতি। আপোনালোকে সাদৰৰ দহি বটিব বিচাৰিলে এই ভিডিওটো চালে সম্পূৰ্ণ চাওক আৰু তেতিয়া গম পাব কেনেকৈ সাদৰৰ দহি বটিব পাৰি আৰু একেবাৰে ইজি লৈ আহিছো দে ইজি পদ্ধতি সকলোৱে বটিব পাৰিব। তেতিয়া হলে বলকচোন ভিডিওটো মাজলৈ আগবাঢ়ো। আৰু সাদৰৰ দহি বটিবলৈ আমাক লাগিব এখন কেচি আৰু এটা বেজি আৰু এটা গুলি। এটো মই যেটো মানে সুতা ইউজ কৰিম হেতু ৰঙই লৈছো এয়া পাত সুতা হয় আৰু এখিনি আমাৰ বস্তু প্ৰয়োজন হ'ব। সাদৰখনত যেহেতু হোৱাইট আৰু গোল্ডেন ফুলো আছে মই কিন্তু হোৱাইট কালাৰটো ইউজ কৰিছো মই গোল্ডেনটো ইউজ কৰা নাই। গোল্ডেনো ইউজ কৰিব পাৰি কিন্তু মই হোৱাইট কালাৰ পাত সুতাটো ইউজ কৰিছো। আৰু এটা বেজি লৈছো আৰু বেজিটো এইদৰে সুতাডাল সুমুৱাই দি এইদৰে সাদৰ দি এইদৰে উলিয়াই দিব। এতিয়া মই ইয়াত এটা গাঁঠি লগাই লম। এতিয়া এটা গাঁঠি লগাই দিছো আৰু এইদৰে মই তিনিবাৰ গাঁঠি দিম। আপোনালোকে দুবাৰো দিব পাৰে। যিমান গাঁঠি দিয়ে সিমান দীঘল হৈ আহি থাকে। মই ইয়াত তিনিবাৰ গাঁঠি লগাই ললো আৰু এইদৰে ৰাখি দিব আৰু এতিয়া যিখিনি সুতা এইদৰে আনি ওপৰত ৰাখি দিব। এতিয়া ভালদৰে ৰাখি দি আপোনালোকে ইয়াত এটা গাঁঠি লগাই দিব। টাইটকে লগাব গাঁঠিটো কাৰণ ওলাই আহিব পাৰে সুতাখিনি। এইদৰে টাইটকে গাঁঠিটো লগাই দিব। এইদৰে আকৌ মই তিনিবাৰ গাঁঠি দিম। যিমান গাঁঠি দিব বিচাৰে সিমান দিব পাৰে। মজবুত হয় আৰু মই ইয়াত তিনিবাৰ এইদৰে গাঁঠি দি লম একে পদ্ধতিৰে। আৰু এতিয়া মই গাঁঠি দিয়া হৈ গৈছে। এতিয়া মই এটা সাইডে সোঁফালে যিডাল দীঘল মানে বেজিটো সোমাই আছে হেতু সোঁফালে ৰাখিছো আৰু যিডাল বাওঁ হাতে আছে হেডাল মই ইয়াৰ ওপৰত ৰাখি দিছো। সুতাখিনি ওপৰতে দেখিছেনে? এডাল ইয়াত ৰাখি দিব নহলে সুতাডাল ওলাই থাকিব। আৰু বেজি সাইডটো মই সোঁফালে ৰাখিছো। এতিয়া এইখিনি সুতা আনি ইফালে লগাই দিব। এতিয়া সুতাখিনি সমান জোখৰ ৰাখি লম এইদৰে। আপোনালোকে ফণি দিও আচুৰি মানে সমান কৰি ল'ব পাৰে আৰু এতিয়া তল দি এইদৰে সুমুৱাই দিব আৰু এটা সৰু টুপলি সমানত এইদৰে চাওক বেছি তললৈও নিদিব। ইমানখিনি জোখত আপোনালোকে এটা গাঁঠি লগাই দিব আৰু টাইটকে দিব গাঁঠিটো যে খুলি আহিব পাৰে। ভালকে টাইটকে লগাই দিব আপোনালোকে গাঁঠিটো। আকৌ এতিয়া মই একে পদ্ধতিৰে আকৌ এই তললৈ দেখিছেনে আকৌ এটা গাঁঠি লগাইছো। এইদৰে মই তিনিবাৰ গাঁঠি লগাম। বেছিকেও গাঁঠি নলগাও কাৰণ সুতাটো ধৰিব পৰা হৈ যায়। একে কালাৰ ইউজ কৰিছো যদিও হেতু পাত সুতা হয় আৰু এটা গুলি সুতা হয় সেইবাবে তিনিবাৰে মই গাঁঠি লগাইছো। আপোনালোকে বেছিকেও লগাব পাৰে একো কথা নাই কিন্তু তিনিবাৰ লগালে যথেষ্ট হয় খুলি নাহে বাৰু। আৰু এতিয়া এইদৰে মোৰ গাঁঠি লগোৱা হৈ গৈছে আৰু একেবাৰে ইজি পদ্ধতি হয় দেখিছেনে? আপোনালোকেও এইদৰে সাদৰ দহি বটিব পাৰিব। একেবাৰে ইজি আৰু বেছি সময়ৰ প্ৰয়োজন নহয়। আৰু এতিয়া মই এইখিনি সমান জোখত ৰাখি কাটি লম। তাৰ আগতে এফালে মই বেক সাইডে দহিটোৰ বেক সাইডে এইদৰে বেজিটো সুমুৱাই দিছো আৰু এটা তললৈ লৈ আহিছো এটা গাঁঠি লাগি যায় আৰু এতিয়া সমান জোখৰ ৰাখি মই কাটি দিম এইখিনি। এইদৰে কেঁচি সহায়ত কাটি ল'ব আৰু একে কম সময়তে হৈ যায়। আৰু ভালদৰে আচুৰি কৰি লৈ ফণি দি আচুৰি সমান জোখৰ ৰাখি আকৌ কেঁচি দি মই কাটি লৈছো। আৰু একেবাৰে ইজি পদ্ধতিতে মই দহি বটি আপোনালোকক দেখুৱালো। ভিডিওটো চাই কেনে পালে শেষত কমেন্ট কৰিব আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাইছে সেইসকলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব। আৰু এইদৰে সমানকে ৰাখি মই কেঁচিৰ সহায়ত সকলো মিলাই ললো। একদম সমান সমান জোখৰ থাকিলেহে ধুনীয়া লাগে দেখি। আৰু এয়া হৈ গৈছে মোৰ সাদৰ দহি বটা। আৰু বহুতে সহজ পদ্ধতি শিকাইছো মই। আও পাছে পৰে বাও আপোনালোকক বেলেগকে দহি বটিবলৈ শিকাম আৰু বহুতেই দহি বটিব জানে কিন্তু যিসকলে নাজানে সেইসকলৰ বাবে এই ভিডিওটো উপকাৰী হ'ব বুলি মই ভাবো। আৰু এইদৰে আপোনালোকৰ সাদৰখনতো দহি বটি লওক। তেতিয়াহলে আজিলৈ আহিছো আকৌ আহিম নতুন এটা ভিডিও লৈ। তেতিয়ালৈকে বাই বাই।